Hello friends, welcome. MB Assam YouTube channel to সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজিৰ এই ভিডিঅটোৰ মাধ্যমেৰে আমি আলোচনা কৰিম অসম পুলিচৰ এবিইউবি কামাণ্ডৰ হাৰ্দিক পৰীক্ষাৰ এডমিট কাৰ্ড কেতিয়া আহিব সকলোৱে মনত এটাই প্ৰশ্ন চলি আছে বৰ্তমান সকলো লৰাছলিয়ে পুৰা প্ৰেক্টিচ কৰি আছে অসম পুলিচৰ এবিইউবি কামাণ্ডো বেটেলিয়নৰ কাৰণে ফিজিকেল ফিটনেছ টেষ্ট দিবৰ কাৰণে সকলো সাজু হৈ আছে আৰু বহুতে মোক কমেন্ট কৰি সুধি আছে যে দাদা এডমিট কাৰ্ড কেতিয়া আহিব ফিজিকেল টেষ্ট কেতিয়া আৰম্ভ হ'ব এতিয়ালৈকে বৰ্তমানলৈকে ফিজিকেল ফিটনেছ টেষ্টৰ কাৰণে একো অফিচিয়েল আপডেট অহা নাই সকলো লৰাছোৱালীয়ে গম পাইছে যে বাহিৰত ইলেকশ্যন আছে কাৰণে সকলো অসম পুলিচৰ জোৱানক ইলেকশ্যন ডিউটিৰ কাৰণে বাহিৰলৈ লৈ যোৱা হৈছে যিসকল লৰাছোৱালীয়ে নতুনকৈ অসম পুলিচৰ এ বি ইউ বিত চাকৰি পাইছে বা পুৰণা সকলোকে অসম পুলিচৰ ডিউটিৰ কাৰণে লৈ গৈছে বাহিৰত ইলেকশ্যন ডিউটিৰ কাৰণে সেইকাৰণে হয়তো অসম পুলিচৰ ইণ্টাৰভিউ এই মাহত নহ'ব বা ডিচেম্বৰটো নহ'বও পাৰে বা ডিচেম্বৰ লাষ্ট উইকত মানে এডমিট কাৰ্ড মুকলি হ'বও পাৰে আগতে যিহেতু অসম পুলিচৰ ঠাণ্ডা দিনত ইণ্টাৰভিউ যেতিয়া হয় জানুৱাৰী ফেব্ৰুৱাৰীৰ ভিতৰত ইণ্টাৰভিউ হয় গতিকে এইবাৰ 2024তো ইলেকশ্যন আছে ডিচেম্বৰ লাষ্ট উইক বা জানুৱাৰী ফাৰ্ষ্ট উইক মানে এডমিট কাৰ্ড অহাৰ সম্ভাৱনা আছে অফিচিয়েলি আপডেট নহয় মই মোৰ ফালৰ পৰা এটা আইডিয়া এক্সপেক্টেড কৈছোঁ তাৰ কাৰণে সকলো কেণ্ডিডেট সাজু হৈ থাকক ফিজিকেল টেষ্টত পুৰা জোৰ দি থাকক ইণ্টাৰভিউ নহ'ব বুলি কোনো বহি থাকিব নালাগে যদিও অসম পুলিচৰ ইণ্টাৰভিউ আৰম্ভ হয় এ বি ইউ বি তৎক্ষণাত এডমিট কাৰ্ড মুকলি কৰি দিব আৰু বেছি সময় নাপাব 10-15 দিনৰ ভিতৰতে ফিজিকেল ফিটনেছ টেষ্ট আৰম্ভ হৈ যাব যিহেতু মই জনামতে অসম পুলিচৰ যি ফিজিকেল ফিটনেছ টেষ্ট হ'ব সেই গ্ৰাউণ্ডবোৰ ফিক্স হৈ গৈছে কাৰণ এইকাৰণে মই কৈছোঁ যে অসম পুলিচৰ আমাৰ ওচৰতে এটা 16 APBNৰ কেম্প আছে আৰু সেই কেম্পত ফিল্ড চাবৰ কাৰণে এছ পি অফিচৰ পৰা মানুহ আহিছিল বুলি শুনা পাইছোঁ তাত চাকৰি কৰা বহুতো জোৱানে আমাৰ ঘৰৰ ওচৰৰ মানুহো আছে তেখেতসকলে কৈছে যে এছ পি অফিচৰ পৰা ফিল্ড চাবৰ কাৰণে ইণ্টাৰভিউ কাৰণে মানুহ আহিছিল এই কেম্পত সেইকাৰণে মই কেণ্ডিডেটসকলক জনাব বিচাৰিছোঁ যে ভেনুবিলাক ছিলেক্ট হৈ গৈছে ক'ত ইণ্টাৰভিউ ফিজিকেল টেষ্ট হ'ব ৰানিং লং জাম্প হ'ব সেই ভেনুবিলাক ছিলেক্ট হৈ গৈছে তেখেতসকলে চাওঁতে 2-3খন ফিল্ড একেলগে চাই কোনখনত ইণ্টাৰভিউ ফিজিকেল টেষ্ট ৰানিং লং জাম্প হয় ঠিক নাই গতিকে 2-3খন ফিল্ড তেওঁলোকে চাব এখন ডিষ্ট্ৰিক্টত কোনখন ফিল্ডত ভাল হ'ব পাতিলে ল'ৰা ছোৱালীসকলৰ কাৰণে গতিকে 3-4খনৰ পৰা এখন ফিল্ড তেওঁলোকে ছিলেক্ট কৰিব ইতিমধ্যে সেই চোৱা চিতা কামবোৰ হৈ গৈছে ফিক্স হৈ গৈছে এতিয়া খালি এডমিট কাৰ্ড মুকলি হ'বৰ বাকী আছে এডমিট কাৰ্ড মুকলি হ'লে তাত ছিলেক্ট হৈ আহিব যে কোনখন ফিল্ডত ইণ্টাৰভিউ হয় আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টত গতিকে সকলো প্ৰক্ৰিয়া সাজু হৈ আছে এডমিট কাৰ্ড মুকলি হ'লেই 1-10 দিনৰ ভিতৰতে ইণ্টাৰভিউ আৰম্ভ হৈ যাব গতিকে সকলোৱে ফিজিকেল টেষ্টৰ কাৰণে সাজু হৈ থাকক ৰানিং লং জাম্প পুৰা প্ৰেক্টিচ কৰি থাকক এডমিট কাৰ্ড নাহিব বুলি বা আহিব কেতিয়া আহিব বুলি ৰখি থাকিব নালাগে এডমিট কাৰ্ড আহিলে প্ৰেক্টিচ কৰিম বুলি যদি বাট চাই থাকে তেতিয়াহ'লে আপোনালোকৰ অসুবিধা হ'ব গতিকে সকলো ল'ৰা ছোৱালী সাজু হৈ থাকক ফিজিকেল টেষ্টৰ কাৰণে এডমিট কাৰ্ড নাহাৰ আগতে আৰু ৰিটেনৰ কাৰণে ফিজিকেলত অকল জোৰ দিলেই নহ'ব ৰিটেনৰ কাৰণেও প্ৰিপিয়াৰেশ্যন চলাই থাকিব লাগিব অসম পুলিচৰ ছিলেবাছ মতে ছিলেবাছ ফ'ল' কৰি আপোনালোকে ৰিটেনৰ কাৰণে প্ৰিপিয়াৰেশ্যন কৰক যদি ৰিটেনত ভাল এটা নম্বৰ উঠাব পাৰে তেতিয়াহ'লে ৰিটেন এক্সামৰ কাৰণে ছিলেক্ট হ'ব বা ৰিটেন দিব পাৰিব সকলো কেণ্ডিডেটে ৰানিং লং জাম্পত ভাল মাৰ্ক পোৱাৰ উপৰিও ৰিটেনত যদি এটা ভাল নম্বৰ ল'ব পাৰে তেতিয়াহ'লে অসম পুলিচত চাকৰি ল'ব পাৰিব গতিকে ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'ত ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেটসমূহ আগতীয়াকৈ পাই থাকিবলৈ ধন্যবাদ